হেল্ল' ভ্ৰান ব'লক আজিৰ দিনটো মাজুলী যাওঁ ইয়াৰ আকৌ কালি সন্ধিয়া আহে দেই আজি যিহেতু নামঘৰত শৰাই দিম সেইকাৰণে যোৱাকালিতে কৈ থ'ব লাগে আমাৰ নামঘৰত আকৌ কি আপোনালোকে প্ৰসভাত নিজে দিবও পাৰে মানে বুট মগু নিজাকে কিনিও দিব পাৰে নহ'লে বা তাত পইচাটো দিলেও হৈ যায় সেইটো এটা ডাঙৰ সুবিধা এয়া গৈ পালোঁগৈ নামঘৰ আৰু আমি তাতেই পইচাটো দিলোঁ তেখেতসকলে সকলো যা যোগাৰ কৰিব আৰু তাৰপাছতে এয়া আকৌ নামি আহিলোঁ মানে যোৱাকালি আমি নামত বহা নাই এনেই সেইখিনি কামৰ কাৰণেহে গৈছিলোঁ আৰু আহক এয়া আজি ৰাতিপুৱা বৰা ক'লা বগা কি বৰা চাউল যে ক'লা বৰা চাউল সেইখিনি তিয়াই থৈছোঁ গা ধুবলৈ যোৱাৰ আগতেই আৰু গা ধুই আহি বনাইছোঁ তেতিয়া ফুলি যায় যে পটককৈ হৈ যায় হেল্ল' ফ্ৰান ৱেলকাম বেক টু মা আনাডাৰ ব্লগ আজি হৈছে দেওবাৰ আৰু এতিয়া বাজি গৈছে আবেলি তিনিটা এয়া বৰা চাউলখিনি মই বহাই দিছোঁ আৰু তাতে অলপ বাটাৰ দি দিছোঁ তেনেকৈ বাটাৰ বা ঘিউ বা ৰিফাইন অইল কিবা অকণ দিলে বস্তু মানে এইখিনি বৰা চাউলখিনি জৰ্জৰীয়া হৈ থাকে আৰু এইফালে মই আলু আৰু বেঙেনা ফ্ৰাই কৰিছোঁ মানে ফ্ৰাই মানে এনেকৈ একেলগে দি পেলাই ভাজিছোঁ দেই আৰু এয়া চাওক মোৰ বৰা চাউল এটা চিটি মৰাৰ পাছত মই নমাই থৈ দিছোঁ বেছি পানী এনেকুৱা দিব নালাগে যিহেতু মই এঘণ্টামান প্ৰায় তিয়াই থৈ দিছিলোঁ সেইকাৰণে ইয়াত বেছি পানীৰ প্ৰয়োজন নাই আৰু এয়া খায়ে থাকোঁ দেখায়ে থাকোঁ তথাপিতো আজিও বনাইছোঁ কাৰণে অকণমান দেখাই দিছোঁ যিসকলে চোৱা নাছিলে চাব পাৰিব আৰু যদি খোৱা নাই খাব পাৰিব যোনে মিঠা জলপান খাই ভাল পায় এইটো বৰা চাউল খাই খুব ভাল পাব আৰু তাৰপাছতে মই টেবুল চেবুল ৰেডি কৰি লৈছোঁ বোলো জলপানকণ খাই লওঁ এয়া অনা নিয়া কৰোঁতে বহুতখিনি সময় যায় নহয় টেবুললৈ আৰু যিহেতু মই গোঁসাইঘৰ পৰা ওলাওঁ ওলাওঁ মানে অকণ সময়ো হৈ যায়গৈ এয়া লৈছোঁ আমি তিনিখন প্লেট লৈছোঁ মা যিহেতু এতিয়া জলপান নাখায় আৰু বিশেষকৈ বৰা চাউল এতিয়াই নাখায় আৰু এয়া বহি লৈ পেলাই এওঁ বহাই লৈ পেলাই মই লৈছোঁ চাহ দুকাপ বাকী আৰু পতাপত ধুনীয়াকৈ খাই লওঁ বৈ লওক আজি কাম বিশেষ মানে কমি যোৱাৰ নিচিনা লাগে ৰুটি ভাজি কৰোঁতে বহুত সময় যায় যিহেতু মই মানে ভাজি এখনো বহাই থৈছিলোঁ বোলো নাখালে কোনোবাই খাব পাৰিব বুলি আৰু এয়া এওঁ খাই হৈ গ'ল মিস্ত্ৰীও মাতি আছে এওঁ উঠি গ'ল আৰু মই লৈছোঁ এতিয়া খাবলৈ সেয়া কেনেকুৱা টেষ্টিও হয় আৰু বাটাৰ বা ঘি ইয়াৰ লগত যে আৰু ক্ৰীমৰ লগত যে আৰু বেছি ধুনীয়া লাগে সেইফালে লৈছোঁ মই এখন লেবৰা বনাবলৈ আজি এনেকৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ লেবৰা মানে ইয়াতে মই স্কোৱাচ বেঙেনা তাৰপিছতে ৰঙালাও গাজৰ সকলোবিলাক যি যি পাচলি আছিলে চব কাটি একদম একো বিশেষ একো নাই পিঁয়াজ অকণ ভাজি তাতে মই নিমখ জিৰা ধনিয়া হালধি পাউদাৰ এনেকৈ দি পেলাই মানে কম জুইত ভাজিছোঁ কেতিয়াবা এনেকুৱা ভাজিখন অকণমান মিডিয়াম ফ্লেমত বনাবচোন মানে সেই হেৰিটোৰ ৰসতেই সিজিবলৈ দিব ইমান ভাল লাগে নহয় ভাজিখন বিশেষ একো দিয়া নাই কিন্তু বহুত টেষ্টি হৈছে আৰু তাৰপিছত মই দালিখিনিও বহাই লৈছোঁ আৰু জায়ে আজি মাটি দালি বহাব আজি আকৌ আমাৰ মানে দেওবাৰে কি জানেনে মোৰ এনেকুৱা মানে দেওবাৰে নিৰামিষ খাবলৈ অকণমান বেয়াই লাগি যায় মনটো এয়া মোৰ ভাজি হৈ গ'ল আজি মানে পূৰ্ণিমা সেইকাৰণে কালি জায়ে ক'লে যে আজি পূৰ্ণিমা মই ইমান জনা নাছিলোঁ গতিকে আজি নিৰামিষেই খাব লাগিব গতিকে এয়া নিৰামিষেই খাবলৈ লৈছোঁ এইফালে মই এয়া মচুৰ দালিখন চমাহ মাৰি লৈছোঁ একদম চিম্পুলভাৱে আৰু ব'লক গৰমত আকৌ নেমু চৰবত অকণ নাখালে গাত জোৰেই নাপাওঁ আর যায়ও কিবা কিবি বনাইছে তাই কচু বনাইছে মাটি দালি বনাইছে এনেকি আমি যেহেতু দেওবাৰে अकेलेगै खাও গটিকে বৰ বেছি বনাব নালাগে লাগে দুজনীয়ে ভগাই পেলাই বনাও হৈ যায় আর এবার মই চৰপত বাকি লৈছো আৰু ইয়া দুটা লৈ ইয়া মার মা ফালে বুলেছো মা দেখাই দিউ মা অ মা কত আছে চৰপত এগিলাচ বিপুলৰ আৰু ইয়াৰ সকলোকে দি পেলাই মই লৈছোঁ খাবলৈ একদম গাতে ঠাণ্ডা পৰি যায় জানেনে তাৰপাছতে ব'লক টেবুলখনো ৰেডি কৰি লওঁ হাতৰ কাৰণে আৰু অকণমান সময় বহিও ল'লোঁ বাৰু কাৰণ দেওবাৰ নখ চখ কটা এইবিলাক বহুত কাম থাকে আৰু মানে চাউণ্ডটো মিউট কৰি কৰিয়ে দিছোঁ এটাত অকণমান দিছিলোঁ একেবাৰে বৰ শব্দ হয় সেইটোত আৰু যিহেতু মোৰ ভইচটোও দিবলৈ খুজিছিলোঁ গতিকে অলপমান সময় ইয়াৰ মিস্ত্ৰীৰ শব্দবিলাকো আহি গৈছে আপোনালোকে এভইড কৰিব আৰু আৰু ইয়াৰ মই টেবুল ৰেডি কৰি লৈছো আৰু ব্লগটো আজি একদম মানে কম সময়ৰ কাৰণে আনিছো যিহেতু এতিয়া নামঘৰলৈ যাম এইফালে মা মা আৰু তেন্তে আজিলৈ আহো